সচাকৈ দুর্ভাগ্যজনক যে গোয়ালপাড়া মহাবিদ্যালয়ৰ অধ্যাপক শ্রী মজমুল হক চৌধুরী এটাও এডিআরৰ টিকেট সচিবৰ চাকৰি দিয়া নামত নিজৰ ধন সংগ্ৰহ কৰিছে। এয়া সচাকৈ দুখ লগা। গোয়ালপাড়া মহাবিদ্যালয়ৰ কালিমা হানিছে যি এডিআরৰ পৰীক্ষাৰ সময়ত মহিলাসকলক এৰা নাছিল, মহিলাসকলৰ অন্তৰ্ভাৱৰ হাত দি তেওঁলোকে চেক কৰিছিল, য'ত ইণ্টাৰনেট বন্ধ কৰি ৰখা হৈছিল, তেনেকৈ দেখা গৈছে। কিন্তু এইজন অধ্যাপকে কাৰ ছাত্ৰ ছায়াত তেওঁ এই ধৰণে সাহস পাইছে পইচা কটাবলৈ, সঁচাকৈ আজি প্ৰশ্ন উদয় হৈছে। আমি পূৰ্বৰ পৰাই তেওঁৰ বিৰুদ্ধে আমি কমপ্লেইন কৰিছোঁ, আমি ফেচবুকতো কমপ্লেইন কৰিছিলোঁ যে প্ৰচাৰ কৰিছিলোঁ যে তেওঁ যে ছাত্ৰ ছাত্ৰীসকল বা দুখীয়া ছাত্ৰীসকলে তেওঁ ধন সংগ্ৰহ কৰি চাকৰি তেওঁ ধন সংগ্ৰহ কৰিছিল। গতিকে আমি অসম চৰকাৰ দাবী ৰাখিছোঁ তেওঁ যে কোনো ধৰণৰ সাৰি যাব নোৱাৰে, তেওঁৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, তেওঁৰ সম্পত্তিৰ হিচাপ ল'ব লাগে। আৰু সম্পত্তিৰ হিচাপ লৈ যিসকল দুখীয়া ছাত্ৰ ছাত্ৰী ইতিমধ্যে চাকৰিৰ কাৰণে পইচা আছে, তাক চাকৰি পইচা ঘূৰাই দিয়াৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰি আমি অসম চৰকাৰ দাবী আনিছোঁ। আৰু যিধৰণে তেওঁ গোৱালপাৰা মহাবিদ্যালয়ত যি আজি নাকৰ পৰা A+ পাবলৈ সক্ষম হৈছিল, তেনে এখন মহাবিদ্যালয়ত যিধৰণে কালিমা হানিছে, ইয়াৰ বিৰুদ্ধে আমি গৰিহণা দিছোঁ, তেওঁক আমি শিক্ষা জনাইছোঁ এনেধৰণৰ অধ্যাপকক। তেওঁলোকে শিক্ষা বিভাগৰ এটা দায়িত্বত থাকি, শিক্ষকৰ দায়িত্বত থাকি যিধৰণৰ দুখীয়া ছাত্ৰ ছাত্ৰী থকাৰ ব্যৱস্থা কৰিছে, সেয়া সঁচাকৈ দুখ লগা। আমি তেখেতৰ বিৰুদ্ধে কঠোৰ পৰা কঠোৰ শাস্তি প্ৰদান কৰাৰ আমি অসম চৰকাৰ দাবী জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।